নমস্কাৰ, স্বাগতম জনাইছো। এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ। গুৱাহাটী মহানগৰীৰ পাণ বজাৰত উদ্ধাৰ কৰা হৈছে দুটাকৈ আইডি। এটা ভয়ংকৰ কুটাঘাতৰ পৰা ৰক্ষা পৰিল গুৱাহাটী মহানগৰী, আৰু গুৱাহাটী মহানগৰীত দুটাকৈ শক্তিশালী আইডি উদ্ধাৰ কৰা হৈছে। আৰু পাণ বজাৰৰ ভৰালী ব্ৰাদাৰ্ছৰ সন্মুখত উদ্ধাৰ কৰা হৈছে দুটাকৈ শক্তিশালী আইডি, আৰু পথৰ দাঁতিৰ এটা বেগত ভৰাই থোৱা আছিল সেই আইডি কেইটা। আৰু ঘটনাস্থলীত উপস্থিত হৈছে আৰক্ষীৰ এটা বৃহৎ দল, আৰু তেওঁলোকে সেই আইডি উদ্ধাৰ কৰিছে ঘটনাস্থলীৰ পৰা। আমি জনাইছোঁ আপোনালোকক এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ। গুৱাহাটী মহানগৰীৰ পাণ বজাৰত উদ্ধাৰ কৰা হৈছে দুটাকৈ শক্তিশালী আইডি। ইতিমধ্যে আৰক্ষী গৈ উপস্থিত হৈছে, আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত। কিন্তু কোনে বেগত থৈ গৈছিল সেই আইডি কেইটা, ইয়াৰ আঁৰৰ আছিলে ভয়ংকৰ এটা কুটাঘাতৰ পৰিকল্পনা হয়তো, কিন্তু সেই ভয়ংকৰ কুটাঘাতৰ পৰা ৰক্ষা পৰিছে গুৱাহাটী মহানগৰী। আৰু গুৱাহাটী মহানগৰীৰ পাণ বজাৰৰ ভৰালী ব্ৰাদাৰ্ছৰ সন্মুখত উদ্ধাৰ কৰা হৈছে সেই দুটাকৈ আইডি। পথৰ দাঁতিত থোৱা আছিল, এটা বেগত ভৰাই থোৱা আছিল সেই আইডি কেইটা। তাৰ পাছতেই স্থানীয় লোকে আৰক্ষীক খবৰ দিছিল, তেওঁলোকে সন্দেহ কৰিছিল, আৰু সন্দেহবশতঃ আৰক্ষীক খবৰ দিয়া হয়। আৰক্ষীয়ে আহি নিশ্চিত কৰিছে যে তাত দুটাকৈ শক্তিশালী আইডি থোৱা আছিল সেই বেগটোত পাণ বজাৰৰ। ইতিমধ্যে আৰক্ষী আৰম্ভ কৰিছে তদন্ত। জনাইছোঁ আপোনালোকক এই মুহূৰ্তত আৰক্ষী গৈ উপস্থিত হৈছে গুৱাহাটী মহানগৰীৰ পাণ বজাৰৰ ভৰালী ব্ৰাদাৰ্ছৰ সন্মুখত, য'ত এটা বেগত ভৰাই থোৱা হৈছিল বুলি সন্দেহ কৰা হৈছে সেই আইডি দুটা। আৰু ইতিমধ্যে আৰক্ষীয়ে গৈ তদন্ত আৰম্ভ কৰিছে। তেওঁলোকে নিশ্চিতি বৰ্তমানেও প্ৰদান কৰা নাই, যদি হয়তো আৰক্ষীয়ে কিছু মুহূৰ্তৰ পাছত সেই কথা জনাব। কিন্তু সন্দেহ কৰা হৈছে যে ভয়ংকৰ কুটাঘাতৰ পৰিকল্পনা কৰা হৈছিল, আৰু সেই পৰিকল্পনা মৰ্মেই তাত বেগত ভৰাই থোৱা হৈছিল সেই আইডি। কিন্তু আৰক্ষীয়ে বৰ্তমান আৰম্ভ কৰিছে তদন্ত। আৰক্ষীয়ে জনাব যে তাত প্ৰকৃততে কোনে থৈছিল, কি কাৰণে থোৱা হৈছিল সেই আইডি। বৰ্তমান তাত যথেষ্ট সংখ্যক লোকৰো ভিৰ থকা বুলি শুনিব পোৱা গম পোৱা গৈছে। কিন্তু বৰ্তমান আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে, পৰীক্ষা নিৰীক্ষা তেওঁলোকে কৰি আছে, তেওঁলোকে স্পষ্ট কৰিব কিছু মুহূৰ্তৰ পাছতে। আৰু বৰ বিশেষজ্ঞৰ দলো গৈ উপস্থিত হৈছে, তেওঁলোকে সেই পৰীক্ষা নিৰীক্ষাসমূহ কৰি আছে যে কিমান শক্তিশালী হ'ব পাৰে সেই দুটা আইডি, যিকেইটা আইডি তাত থোৱা হৈছিল এটা বেগত ভৰাই। আৰু স্থানীয় লোকে প্ৰত্যক্ষ কৰি আৰক্ষীক খবৰ দিছিল, সন্দেহ কৰিছিল তেওঁলোকে, আৰু তাৰ পাছতে আৰক্ষীয়ে এতিয়া খবৰ দিছে তেওঁলোক আহিছে, লগতে বোমা বিশেষজ্ঞসকল আহিছে, তেওঁলোকে পৰীক্ষা নিৰীক্ষা কৰি আছে। গুৱাহাটী মহানগৰীৰ পাণ বজাৰত সেই আইডি উদ্ধাৰ কৰা হৈছে, আৰু কিছু মুহূৰ্তৰ পাছতে আমি সবিশেষ তথ্য আপোনালোকক জনাবলৈ সক্ষম হ'ম।